Hello everyone, bahut dinor murat achi aku blogging arambho koriso aru etia mo ami koi asam sari jani aji school nai chua aji ami ephale phuribo koi asu koi to mone koko loi jam kon phil long cha nijora park jaki road side ase mo first time jam to mane bolak na hale aji video to etia arambho koriso aru কত কত যাও কি কি দেখাব পাৰো আপোনাক দেখাম আপোনাক ভাল পাব তো ভাল নাই The party belongs government of Assam. Tempur Jukarani, Yes, our rice hokol. Kumarika. Come in. Kori Marika. Ah, bole. Huh? Finally. I'm going to go to the house.
লগতে মই আমাৰ গাড়ীখনৰ কাৰণে আমি এটা কৰিছোঁ পৰিক্ৰমা ইয়াত পূজা কৰা হৈ গ'ল একবার নাকি ফোর সেলফি বেলা আসুন দে আমি গৈ আছো কলে আমি গৈছো ইজোৰা পাৰ তই মই এইটোত বহিম এফালে তই এফালে মই এফালে তই এফালে মই ল কেৱল শিশুৰ বাবে হোৱা জোনলান বেলা আমাৰ গেং চাৰিজনীয়া গেং তিনিজনী আছে তিনিজনী আছো আৰু এজনী আমাৰ এই আমাৰ বাচ্চা পাৰ্টি ইমান বেড নিউজ তো মনে ওলাই আহিলে কেলে দিব কেলে দিব কিবা এটা ফুল গোন্ধাইছে খুব ধুনীয়া বনাইছে কি ফুল এইটো খুব একদম চাই চাই ভাগৰি গৈছোঁ ইয়াত উঠি উঠি খোজকাঢ়ি কাঢ়ি আৰু ইমানেই বিহু গান লগাই থৈছে বেকত কি হ'ব ঠিক নাই তথাপিও ভিডিঅ' কৰি আছোঁ আৰু কি হয় হ'ব মাথা গৰম কৰি দিলে পচগৈ ভালকে কি মই এতিয়া আপোনালোকক মানে নিজৰ পাৰ্কখন দেখুৱাম আৰু ফিজ কিন্তু মোৰ 1 লাখ টকা দেই চাৰিবাৰ
তুমি কিয় বিলুপ্ত হৈ গলো কিলো কিয় বিলুপ্ত হৈ গলো বল এইটো খাওঁ দে ভয়াল ভয়াল ঘোঁৰা ঘোঁৰাল এইটো মই ঘুগিবা এই এইজনী মই এইজনী মই ঘৰিয়ালটো মই ঘৰিয়াল কা আহ কা পানী মই এইখিনিৰ পৰা ভাল লাগিছে দেই জেগাটো দেখি ভাল লাগিছে ন অলপ নাচি ৰ নিজৰ পাকত গৈ বিহু মাৰিলো অঁ এতিয়া আমি যাওঁগৈ আৰু বহুত টাইম ঘূৰিলোঁ মেলিলোঁ এনজয় কৰিলোঁ বহুত ভাল লাগিলে আৰু এইকেইজনী চব পূৰা সুতপাত সিহঁতৰ লাহে লাহে আমিও গৈ থাকোঁ আৰু এতিয়া সঁচাকৈ জেগাডোখৰ বহুতে বেছি ধুনীয়া মই ফাৰ্ষ্ট টাইম আহিলোঁ বহুত বেছি ভাল লাগিলে সিহঁতৰ লগত বিশেষকৈ কম্পেনীটো বহুত মেটাৰ কৰে ইহঁতকেইজনী মোৰ বেষ্ট পাৰ্টনাৰ মানে সিহঁতৰ লগত মই বহুত বেছি এনজয় কৰিলোঁ বহুত বেছি ফ্ৰীকৈ কথা পাতিব পাৰোঁ আৰু এতিয়া বৰ্তমান আমি ফাৰ্ষ্ট খাবলৈ লৈছোঁ কফি আৰু লগতে পকোৰা তাৰপিছতে আমি খাম ভাত তাৰপিছতে আমি যামগৈ আৰু এটা এটা পাণ খাম তাৰপিছত আমি যামগৈ ফাইনেলি আমি এতিয়া পাণ খাব লৈছোঁ আৰু আমি এবাৰতো পাণটো খাব পাৰোঁ ন দুজনীয়ে তাৰ কাৰণ আগতে সদায় মই হাফ হাফ কৰি খাওঁ কিন্তু আজি আমি পাৰিলোঁ খাবলৈ ত' ভাল লাগিলে আজি বহুত সঁচাকৈ আজি দিনটো বহুতে বেছি এনজয় কৰিলোঁ এতিয়া আমি তাত এনজয় কৰা দুটামান মোমেণ্ট কেপচাৰ কৰি ৰাখিছিলোঁ যিটো আপোনালোকৰ লগতো শ্বেয়াৰ কৰি দিছোঁ আশা কৰোঁ আপোনালোকে ভাল পাব চাই আৰু আজি ভিডিঅ'টো আছিলে মেইন মটিভটো হৈছে কি আমাৰ এইখিনি আছিলে মেমৰিখিনি কেনেকৈ আমি কেপচাৰ কৰি ছেভ কৰি ৰাখিব পাৰোঁ সেইটোৱে হৈছে আৰু লগতে ভাবিলোঁ আপোনালোকৰ লগতো শ্বেয়াৰ কৰি দিওঁ সিমানেই ত' ভাল লাগিলে আজি আৰু যদি আজিৰ মোৰ ভিডিঅ'টো চাই আপোনালোকৰো ভাল লাগিল তেনেহ'লে প্লিজ লাইক কৰিব কমেণ্ট কৰিব আৰু যিসকল মোৰ চেনেলত নতুনকৈ ভিজিট কৰিছে তেওঁলোকে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব ত' আজিলৈ বাই বাই আকৌ লগ পাম